ছবি কেন্দ্রিক রাজনীতি টসনস কংগ্রেসত চলিছে বোকা চটিওয়ার খেল। কংগ্রেসত এতিয়া গেলা আলুর চর্চা। মরিয়নির বিধায়ক রূপজ্যোতি কুর্মীর মতে দলের জ্যেষ্ঠ নেতা এজনে দলটো ধ্বংস করাত উঠি পড়ি লাগিছে। নাম নোলাক রূপজ্যোতিয়ে বুঝাই দিলে কংগ্রেসত আজির তারিখত কোন সেই গেলা আলু। কংগ্রেসত গেলা, সেই গেলা আলুয়ে মাতিছে ধ্বংস। মরিয়নির বিধায়ক রূপজ্যোতি কুর্মীর বিস্ফোরণ, সবর এজনে কাজে এজন এটা বেয়া আলু, মই নাম উল্লেখ নকৰো। নাম নললেও রূপজ্যোতি কুর্মীয়ে পাকে প্রকারে বুঝাই দিলে তেওঁৰ টার্গেট কোন। এই গেলাটো আঁতৰিলে আমাক হব দুলু আহমেদৰ কাজিয়া এজনৰ, কি বুলি কয়, অনিল এজাৰ লগত কাজিয়া এজনৰ, ৰিপুণ বৰাৰ লগত কাজিয়া এজনৰ, তৰুণ গগৈ লগত মাজতে কাজিয়া লাগে, গৌৰৱ গগৈ লগত কাজিয়া লাগে, প্ৰদ্যুত বন্দৰ লগত কাজিয়া লাগে, ৰূপজ্যোতি কুৰ্মীৰ লগত কাজিয়া লাগে, দেৱ শইকীয়াৰ লগত কাজিয়া লাগে, সবৰ লগত এজনে কাজিয়া এজন এটা বেয়া আলু, মই নাম উল্লেখ নকৰো, মই নাম উল্লেখ নকৰো। ৰূপজ্যোতিৰ অভিযোগৰ আঁত ধৰিলে এই নেতাগৰাকীক প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন বুলি সন্দেহ কৰাৰ ফল আছে। কিন্তু প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত ওলোটাই প্ৰশ্ন কৰে সাংবাদিককহে। ইমানবোৰ নেতাৰ মাজত তেওঁই যে সেইজন ব্যক্তি, সেই কথা মানি ল'বলৈ টান পালে ৰকিবুল হুছেইন। কৈছে যে কংগ্ৰেছত গেলা আলু ওলাইছে, কি ক'ব আপুনি হেন? মোক যে আপোনালোকে এই কথাবিলাকৰ উত্তৰ বিচাৰি উলিয়াইছে তাৰ কাৰণটো মই বুজি পোৱা নাই। ইমান কংগ্ৰেছৰ নেতা আছে, কৰ্মী আছে, সেইসকলৰ ভিতৰত বিচাৰি মোৰ পৰা এই বিষয়ে কমন ল'বলৈ কিয় বিচাৰিছে? আপোনাৰ কথাই ক'ব বিচাৰিছে, এই প্ৰক্ৰিয়াটো আপোনালোকৰহে, ৰাইজৰ নহয় নহয়, কেনেকৈ প্ৰক্ৰিয়া অপ্ৰক্ৰিয়াকৈ উলিয়াইছে? কেৱল ইমানেই নহয়, জনতাই ভোগ কৰা সমস্যাৰ বাহিৰে অন্য বিষয়ত মন্তব্য কৰিবলৈও অস্বীকাৰ ৰকিবুল হুছেইন। মই মানে আপোনাক এনেকুৱা এটা কথা কৈ দিব লাগে যিটো আপোনালোকে গোটেই দিন সেইটো চলাব পাৰে। মই কৈ আছোঁ অৰ্থনৈতিক বন্ধা অৱস্থাটো ৰাইজৰ আজি শোচনীয় অৱস্থা হৈছে, সেই কথাটো আপোনালোকে গুৰুত্ব দিয়ক। আৰু মোক আপুনি চেষ্টা কৰি লাভ নাই, মোৰ মুখেৰে এনেকুৱা কথা উলিয়াব নোৱাৰে যিটো কথা বতৰাবিলাক ৰাইজৰ লগত জড়িত নহয়। পিছে সেয়া ৰকিবুল হুছেইনেই হওক বা আন কোনো জ্যেষ্ঠ কংগ্ৰেছ নেতা, আকুৰগোজ ৰূপজ্যোতিৰ হুংকাৰ এই গেলা আলু বাহিৰ কৰিব দলৰ পৰা, আৰু তাৰ বাবে হাইকমাণ্ডক ইতিমধ্যে দিয়া হৈছে এই গুৰুতৰ অভিযোগ। মোৰ বিশ্বাস আমাৰ ওপৰ মহল পূৰ্ব মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া, দেৱব শইকীয়া ডাঙৰীয়া, ৰিপুণ বৰা ডাঙৰীয়া, ভালেকেইজন নেতাই এই আপোনালোকৰ শ্ব' নিশ্চয় চাই আছে বা চাব, আৰু ডাঙৰ ডাঙৰ নেতা আছে আমাৰ, তেওঁলোকে নিশ্চয় চাই আছে চাব, আৰু তেওঁলোকৰ জৰিয়তে আশা ৰাখিছোঁ এই গেলালটো আঁতৰাব লাগিব। মংগলদৈৰ পৰা নৱজ্যোতি মহন্তৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ। কংগ্ৰেছৰ পচা আলুক লৈ পুনৰ সৰব ৰূপজ্যোতি কুৰ্মী। সম্পত্তি নিৰাপত্তা দাগ ঢাকিবলৈ পচা আলুক লাগে ক্ষমতা। তৰুণ গগৈ সহজ সৰল পাই বিপথে পৰিচালনা কৰিছিল পচা আলুৱে। হিমন্ত বিশ্ব শৰ্মা আঁতৰি যাবলগীয়া হৈছে এই পচা আলুৰ বাবে। পচা আলুৰ বাবে কংগ্ৰেছত চলিছে বিসম্বাদ। পচা আলুৱে ধ্বংস কৰিছে কংগ্ৰেছক। অনিল ৰাজা, দুলু আহমেদৰ লগত কাজিয়া পচা আলু, তৰুণ গগৈ, গৌৰৱ গগৈ, প্ৰদ্যুত বৰদলৈৰ লগত কাজিয়া পচা আলু, ৱেজেদ আলী চৌধুৰী, আব্দুল খালেকৰ লগতো কাজিয়া পচা আলু, ৰূপজ্যোতি কুৰ্মী, আব্দুল ৰশিদ মণ্ডলৰ লগতো কাজিয়া এই পচা আলু। দুলু আহমেদক লৈ ৰূপজ্যোতি ব্লেকমেইলিং কৰিছিল পচা আলুৱে। এজন ব্যক্তিৰ কথা প্ৰথমৰ পৰা কৈ আহিছিলোঁ, এইমাত্ৰতো কৈছোঁ, এজন ব্যক্তি এটা আমাৰ পচা আলুৱে গোটেই কংগ্ৰেছ দলটোক ধ্বংস কৰিব বিচাৰি আছে, আৰু তেওঁৰ মানসিকতা এনেধৰণৰ লাগিছে, তেওঁৰ সম্পত্তি নিৰাপত্তা, তেওঁৰ বহু হয়তো দাগ থকাৰ সেইবোৰ ঢাকিবৰ কাৰণে তেওঁ বিজেপিৰ হয়তো এজেণ্ট হিচাপে কাম কৰি থকা পৰিলক্ষিত হৈছে। এজন ব্যক্তি, সকলোৱে অসমৰ ৰাইজে প্ৰত্যক্ষ কৰিছে, কংগ্ৰেছ দলৰ কৰ্মীসকলে প্ৰত্যক্ষ কৰিছে যে অনিল ৰাজাৰ লগত কাজিয়া কাৰ, দুলু আহমেদৰ লগত কাজিয়া কাৰ, মাজতে গৌৰৱ গগৈৰ লগত কাজিয়া কাৰ, মাজতে তৰুণ গগৈৰ লগত কাজিয়া কাৰ, মাজতে প্ৰদ্যুত বৰদলৈৰ লগত কাজিয়া কাৰ, মাজতে ৱাজিদ আলী চৌধুৰীৰ লগত কাজিয়া কাৰ, আব্দুল খালেকৰ লগত কাজিয়া কাৰ, আব্দুল ৰশিদ মণ্ডলৰ লগত কাজিয়া কাৰ, ৰূপজ্যোতি কুৰ্মীৰ লগত কাজিয়া কাৰ, অকল এজন ব্যক্তি আৰু বেলেগ কোনো নাই, আৰু তেওঁৰে গোটেই পচা আলু হিচাপে পৰিণত হৈছে আৰু আমাৰ এই কংগ্ৰেছ দলটোক ধ্বংস কৰাৰ এটা ষড়যন্ত্ৰ ৰচিছে যিটো আমি হ'ব কেতিয়াও দিব নোৱাৰোঁ। দুলু আহমেদ ডাঙৰীয়াও এই ব্যতিক্ৰম নহয়, সেই পচা আলুৰ ষড়যন্ত্ৰৰ বলি হ'ব লগা হ'ল।
গেলাল প্রসঙ্গক লৈ প্রতিক্রিয়া প্রকাশ করেছে পূব গোয়ালপাড়া সমষ্টি কংগ্রেসের বিধায়ক আব্দুল রশিদ মণ্ডলে। বিধায়ক মণ্ডলের অভিযোগ, আমার মাজত বিজেপির কিছু এজেন্ট আছে, এটা সময় রাহুল গান্ধীক আঁতরাব লাগে বলে কৈছিল আর এটা সময় কংগ্রেসের বিসম্বাদ করে তরুণ গগৈক বিরোধ করেছে। বিধায়ক রশিদের আহ্বান, কোন গেলা আলু কোন বিজেপির এজেন্ট এই হাইকমান্ডে উলিয়াব লাগিব। আমার মাজত কিছু বিজেপির এজেন্ট আছে, বিজেপির হয়ে কাম করে আছে, আমি সেখানে চিন্তিত। এতিয়া গেলা আলু কি কৈছে কৈছে কোনে কৈছে মই এইবিলাক কথা নাপাওঁ। আমার মাজত এনেকুৱা কিছু এজেন্ট আছে যি এজেন্ট নাকি কংগ্রেস দলত থাকি, আমার এটা সময় রাহুল গান্ধী আমার সভাপতি আছিল, তেওঁক আঁতৰাব লাগে। আমার দলের বিধায়ক এজন তেতিয়া কৈ আছিল রাহুল গান্ধীক আঁতৰাব লাগে, সেই পাগল বিধায়ক মই নাম কবলৈ টান লাগিছে। আর সেই এজেন্ট এটা সময় কংগ্রেসের বিসম্পাত করে হুলস্থুল পরিবেশ করা কংগ্রেসের আজি এই পজিশন আনা, সেইসকল তরুণ গগৈর খোলা বিরোধ করেছে, কংগ্রেসের খোলা বিরোধ করে বিসম্পাত করেছে, যেতিয়া জায়গা না পায় আকো কংগ্রেসের থাকি লগা হয়েছে। তেওঁলোক একচুয়ালি বিজেপির এজেন্ট হিসেবে কাম করে আছে। সেইবেলে গেলা আলু কি কৈছে কোনে গেলা আলু কোনে বিজেপির এজেন্ট এটা এটা আমার হাইকমান্ডে এটা ওলাব লাগিব। আমি নিষ্ঠাবান কর্মী, আমি বিধায়ক হয়েছি কেউ নাভাব আমি লিডার, আমি নিজের বাপাকর নামত কোনো দিন পলিটিক্স নকরো, নিজের মাকর নামত কেতিয়াও পলিটিক্স নকরো, কিবা ভুল করিম কিবা মার কথা কম, মা এই হয়েছে মা সেই করেছে, এই যে নাটক এই যে ড্রামা এইবিলাক আমার মাজত নাই। আমি ন্যাশনাল ট্রেনিং ক্যাম্প করা 1989 কংগ্রেসের, আমার সেইবিলাক আদর্শ নহয়। মান নামত ঘৈণীয়েকর নামত বাবাকর নামত কিবা এই করা সেই করা নাটক করা কান্দা এইবিলাক নহয়। এই যে কোনবা কৈছে গেলা আলু, গেলা আলু কোন, বিজেপির এজেন্ট কোন, এইবিলাক আমি ওলাব লাগিব। কোনে খোলাম খোলা মিডিয়াত প্রকাশবাদীবিলাক পাতি আছে, কোনে দল বিরোধী কাম করে আছে, তেও নাটক করে থাকিব, তেও একমাত্র মিডিয়াত হাইলাইট হওয়ার কারণে এইবিলাক কথা পাতে। এই যে গেলা আলু এইবিলাক কোনো নহয়, আমার লিডার সব ক্লিন। আর এফালে প্রদেশ কংগ্রেসের আরম্ভ বিসম্বাদক লৈ মুখ খুলিছে কংগ্রেসের।